আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্ণাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। এক জৰুৰী পত্ৰ মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষা তথা ষ্টেট নডাল অফিচাৰ PM পোষণ ওম প্ৰকাশ ছাৰৰ ফালৰ পৰা প্ৰতিখন জিলাৰে ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ আৰু এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট নডাল অফিচাৰ PM পোষণ তেখেতসকললৈ আহিছে আৰু পত্ৰটিত উল্লেখ কৰিছে যে 2014-15 বিত্তীয় বৰ্ষৰ আগতে কনষ্ট্ৰাক্টেড অৰ্থাৎ বনোৱা যি ৰান্ধনী গৃহ আছে যাক ইংৰাজীত কিটচেন কাম ষ্ট'ৰ্ছ বুলি কোৱা হয়, সেই বিদ্যালয়সমূহ যিসমূহ বিদ্যালয়ৰ ৰান্ধনী গৃহসমূহ 2014-15 বিত্তীয় বৰ্ষৰ আগতে তৈয়াৰ হোৱা তেনে বিদ্যালয়সমূহৰ তালিকা ষ্টেট মিছন অফিচৰ ফালৰ পৰা বিচৰা হৈছে, যাতে তেনে বিদ্যালয়সমূহত ৰিপেয়াৰিং গ্ৰাণ্টৰ ব্যৱস্থা কৰাব পাৰে, ভাৰত চৰকাৰৰ ফালৰ পৰা ৰিপেয়াৰিং গ্ৰাণ্ট মুকলাই আনিব পাৰে। আৰু এই তালিকাসমূহ আমি এটি ফৰ্মেট দিছে, ফৰ্মেট মতে আমি জমা দিব লাগিব। আৰু ফৰ্মেটটোত উল্লেখ কৰিছে যে স্কুলখনৰ নাম দিব লাগিব, যোনখন স্কুলৰ কিটচেন কাম ষ্ট'ৰ ৰুমটি 2014-15 বিত্তীয় বৰ্ষৰ আগতে তৈয়াৰ হোৱা আৰু সেই কিটচেন কাম ষ্ট'ৰ ৰুমটি তৈয়াৰ হোৱাৰ চনটো দিব লাগিব, অৰ্থাৎ 2014-15 আগত তৈয়াৰ হৈছে, কিন্তু কেতিয়া হৈছে, 2012ত হৈছে, 2011ত হৈছে, 2010ত হৈছে, সেই চনটো উল্লেখ কৰিব লাগিব আৰু লগতে স্কুলখনৰ ইউডাইচ কোড দিব লাগিব। আৰু এই তথ্যখিনি বোথ হাৰ্ড কপি অৰ্থাৎ লিখিতভাৱে আৰু ছফ্ট কপি দুইটাই লাগিব, 16 নৱেম্বৰৰ ভিতৰত পাবগৈ লাগিব। কিন্তু ইয়াতে মন দিব যে 16 নৱেম্বৰৰ ভিতৰত এই তথ্যখিনি ষ্টেট মিছন অফিচ পাবগৈ লাগিব। সেই গতিকে আমি আমাৰ ব্লক অফিচত তাতকৈ বহু আগতে দিব লাগিব। গতিকে আপোনালোকৰ কনচাৰ্ণ ব্লক অফিচে যেতিয়া আপোনালোকৰ পৰা বিচাৰে তেতিয়া ভিতৰতে আপোনালোকে বোথ হাৰ্ড কপি এণ্ড ছফ্ট কপি আপোনালোকৰ ব্লকত জমা দিব, যাতে আপোনালোকে যদি আপোনালোকৰ কিটচেন কাম ষ্ট'ৰ ৰুমটি 2014-15 ফাইনেন্সিয়েল ইয়েৰৰ আগতে বনোৱা, তেতিয়াহ'লে যাতে আপোনালোকে এই মেৰামতি গ্ৰাণ্টটো পোৱাত অসুবিধাৰ সন্মুখীন নহয়। ধন্যবাদ।